আৰু এতিয়া আছে বিশ্বকাপৰ খবৰ। আজি বিশ্বকাপত ভাৰত ইংলেণ্ডৰ জয়। বাৰ্মিংহামত অনুষ্ঠিত হ'বলগীয়া হাই প্ৰফাইল খেলখনক ক্ৰিকেট অনুৰাগীৰ মাজত এতিয়া ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে। বৰ্তমানলৈকে এখনো মেচত পৰাস্ত নোহোৱা ভাৰতে ফেভাৰিট হিচাপে নামিব খেলপথাৰত। ফলে আজি ভাৰতৰ সন্মুখত পৰাজয় মানে ছেমি ফাইনেলত প্ৰৱেশৰ পথ জটিল হ'ব আয়োজক দেশ ইংলেণ্ডৰ। সেয়েহে অতি গুৰুত্বপূৰ্ণ মেচখনক উৎকণ্ঠিত হৈ আছে বিশ্বৰ ক্ৰিকেট অনুৰাগীসকল। খেলখনৰ 20,000 টকীয়া টিকট এতিয়া বিক্ৰী হৈছে লাখ টকা। সকলো ভাৰতীয়ৰ আশা যে পুনৰবাৰ জয় হওক ভাৰত আৰু বিশ্বকাপত ভাৰত ইংলেণ্ডৰ যুঁজ আজি বাৰ্মিংহামত অনুষ্ঠিত হ'বলগীয়া এই হাই প্ৰফাইল মেচখনক লৈ ক্ৰিকেট অনুৰাগীৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে আৰু বৰ্তমানলৈকে এখনো মেচত পৰাস্ত নোহোৱা ভাৰতে ফেভাৰিট হিচাপে নামিব আজি খেলপথাৰত। ইফালে আজি ভাৰতৰ সন্মুখত পৰাজয় মানে ছেমি ফাইনেলত প্ৰৱেশৰ পথ প্ৰায় জটিল হ'ব আয়োজক দেশ ইংলেণ্ডৰ। সেয়েহে অতিকৈ গুৰুত্বপূৰ্ণ আজি মেচখনক লৈ উৎকণ্ঠিত হৈ আছে বিশ্বৰ ক্ৰিকেট অনুৰাগীসকল আৰু আজি খেলখনৰ 20,000 টকীয়া টিকটো বিক্ৰী হৈছে লাখ টকা। আৰু সকলো ক্ৰিকেট অনুৰাগীৰ আজি খেলখনক লৈ উৎকণ্ঠিত হৈ পৰিছে। কি হ'ব আজি খেলখনক লৈ তাৰ লৈ তেওঁলোক সমগ্ৰ বিশ্ববাসীৰ আজি দৃষ্টি নিবদ্ধ হৈছে আৰু আজি বিশ্বকাপত 20,000 টকীয়া টিকট লাখ টকাত বিক্ৰী হৈছে আৰু আজি বিশ্বকাপত নৰ ওপৰত দেখিবলৈ পোৱা যাব টিম ইণ্ডিয়াক। মেন ইন ব্লু ৰূপে পৰিচিত কোহলি বাহিনীক আজি দেখিবলৈ পোৱা যাব গেৰুৱা আৰু নীলা ৰঙৰ জাৰ্চি। বহু বিতৰ্কৰ পিছত আজি এই গেৰুৱা সাজতে খেলপথাৰত নামিব কোহলি বাহিনী। ইতিমধ্যে ভাৰত ইংলেণ্ডৰ খেলখনৰ পূৰ্বে নতুন জাৰ্চি পিন্ধি পোজ দিছে টিম ইণ্ডিয়াৰ অধিনায়ক বিৰাট কোহলি, প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনীয়ে। অপেনাৰ ৰোহিত শৰ্মা, ফাৰ্ষ্ট বলাৰ জসপ্ৰীত বুমৰাহেও গেৰুৱা ৰঙৰ নতুন জাৰ্চি পিন্ধি দিলে কোচ। নতুন জাৰ্চিৰে আজি খেলপথাৰত নামিব টিম ইণ্ডিয়া। নৰ ওপৰত আজি বিশ্ববাসীয়ে দেখিবলৈ পাব টিম ইণ্ডিয়াক। মেন ইন ব্লু ৰূপে পৰিচিত কোহলি বাহিনীক আজি দেখিবলৈ পোৱা যাব গেৰুৱা আৰু নীলা ৰঙৰ জাৰ্চি। বহু বিতৰ্ক হৈছিল এইবাবে আৰু বহু বিতৰ্কৰ অন্তত আজি এই গেৰুৱা সাজতেই খেলপথাৰত নামিব কোহলি বাহিনী। ইতিমধ্যে ভাৰত ইংলেণ্ডৰ খেলখনৰ পূৰ্বে নতুন জাৰ্চি পিন্ধি পোজ দিছে টিম ইণ্ডিয়াৰ অধিনায়ক বিৰাট কোহলি, প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনী, অপেনাৰ ৰোহিত শৰ্মা, ফাৰ্ষ্ট বলাৰ জসপ্ৰীত বুমৰাহেও গেৰুৱা ৰঙৰ নতুন জাৰ্চি পিন্ধি এনেদৰে কেমেৰাৰ আগত পোজ দিয়ে। আজি নৰ ওপৰত বিশ্বকাপত নামিব টিম ইণ্ডিয়া। নৰ ওপৰত দেখিবলৈ পোৱা যাব আজি টিম ইণ্ডিয়াক। যিহেতু নতুন জাৰ্চি আজি পৰিধান কৰি খেলপথাৰত নামিব টিম ইণ্ডিয়াৰ এইসকল খেলুৱৈ আৰু মেন ইন ব্লু ৰূপে পৰিচিত কোহলি বাহিনীক আজি দেখিবলৈ পোৱা যাব গেৰুৱা আৰু নীলা ৰঙৰ জাৰ্চি। আৰু ক্ৰিকেট বিশ্বত সংঘটিত হৈছে গছত গৰু উঠা ঘটনা। বিশ্বকাপত ক্ৰিকেটত ভাৰতৰ জয়ৰ বাবে প্ৰাৰ্থনা কৰিলে পাকিস্তানৰ ক্ৰিকেট অনুৰাগীয়ে। শুনিবলৈ আচৰিত যেন লাগিলেও এয়া সত্য। অৱশ্যে ইয়াৰ আঁৰত আছে পাকিস্তানৰ নাগৰিকসকলৰ এক বৃহৎ স্বাৰ্থ। আজি ভাৰতৰ হাতত ইংলেণ্ড পৰাস্ত হ'লেই ছেমি ফাইনেলত পাকিস্তানৰ প্ৰৱেশৰ পথ সুগম হ'ব। 9 পইণ্টেৰে চতুৰ্থ স্থানত আছে পাকিস্তান আৰু 8 পইণ্টেৰে চতুৰ্থ স্থানত আছে ইংলেণ্ড। আজিৰ খেলখনত যদি ইংলেণ্ড পৰাস্ত হয় তেন্তে ছেমি ফাইনেলত প্ৰৱেশ কৰাটো জটিল হৈ পৰিব ইংলেণ্ডৰ বাবে আৰু সমান্তৰালকৈ পাকিস্তানৰ ছেমি ফাইনেলৰ প্ৰৱেশৰ পথো সুচল হৈ পৰিব আৰু সেইবাবে পাকিস্তানৰ ক্ৰিকেট প্ৰেমীসকলক আজি এনেদৰেই ভাৰতৰ জয়ৰ বাবে প্ৰাৰ্থনা কৰা দেখিবলৈ পোৱা গ'ল। বিশ্বকাপত আজি এক নাফুট নাচুকাণ্ড সংঘটিত হ'ব। যিহেতু বিশ্বকাপত ক্ৰিকেটত ভাৰতৰ জয়ৰ বাবে আজি প্ৰাৰ্থনা কৰিছে পাকিস্তানৰ ক্ৰিকেট অনুৰাগীসকলে আৰু শুনিবলৈ আচৰিত লাগিলেও এয়া সত্য। যিহেতু ইয়াৰ অন্তৰালত আছে পাকিস্তানৰ নাগৰিকসকলৰ এক বৃহৎ স্বাৰ্থ। আজি ভাৰতৰ হাতত যদি ইংলেণ্ড পৰাস্ত হয় তেন্তে ছেমি ফাইনেলত পাকিস্তানৰ প্ৰৱেশৰ পথ সুগম হ'ব। 9 পইণ্টেৰে এতিয়া চতুৰ্থ স্থানত আছে পাকিস্তান আৰু 8 পইণ্টেৰে চতুৰ্থ স্থানত আছে ইংলেণ্ডো। আৰু আজিৰ খেলখনত যদি ইংলেণ্ড পৰাস্ত হয় তেন্তে ছেমি ফাইনেলত প্ৰৱেশ কৰাটো জটিল হৈ পৰিব ইংলেণ্ডৰ বাবে আৰু সমান্তৰালকৈ ছেমি ফাইনেলৰ পথ সুচল হৈ পৰিব পাকিস্তানৰ।